তোমালোকে লাজ নকৰিবা দেই আপোনালোকক কথা এটা জনোৱা হোৱা নাই আমাৰ এটা মেচিন লোৱা হৈছিলে হে গাইজ আসসালামু আলাইকুম নমস্কাৰ স্বাগতম জনাইছো অন্য এটি ব্লগলৈ আশা ৰাখিছো আপোনালোক সকলো বহুত বেছি ভালে আছে চুলি খৰাৰ অৱস্থা মানে নাই আৰু ইমানে চুলি খৰিছে একদম টাকলৈ হৈ গৈছেগে সেই কাৰণে ইফালে মই খানি আছো পিয়াজ অলপ ৰাতিপুৱাই পিছি ললো আৰু এওঁৰ লগত ৰুটি বনোৱাৰ লগে লগে মানে এওঁ বনাই দিছো লগতে নিজেও খাইছো বাৰু আৰু লগ মানে একদম পিয়াজ অলপো পেষ্ট কৰি ললো কাৰণ মই চুলি লগালগ ধুবই লাগিব কাৰণ কিহৰ কাৰণে যেহেতু ইয়াত অলপ ঠাণ্ডা পৰি আছে সেই কাৰণে যদি বেছি সময়লৈকে ৰাখো সেই কাৰণে মানে কি হয় বহুত বেছি মানে ঠাণ্ডা বহি যাব পাৰে সেই কাৰণে লগতে হেয়াৰ ড্ৰায়াৰ এটা দিয়া হৈছে অৰ্ডাৰ সেই হেয়াৰ ড্ৰায়াৰটো হ'লে ধৰি লওক কেতিয়াবা ধৰি লওক দেৰিকৈ ধৰিলেও প্ৰব্লেম নাই কাৰণ ঘৰতে ভিতৰতে শুকাব পাৰি এতিয়া অকমান হ'লেও মানে ৰ'দৰ জেলেঙনিত বহিব লাগিব চুলি ধুই মেলি এতিয়া আহিছোঁ মই এইখিনি চাফা কৰিবৰ কাৰণে আপোনালোকে ভাবিছে চাগে চুলি ধুই মেলি আকৌ কাম কৰা লাগে মানে উপায় নাই চুলিখিনি ধুই লোৱাৰ পিছত এতিয়া মই এইখিনি ধুম আচলতে এইখিনি ধুবৰ কাৰণে আমাৰ এটা নতুন বস্তু লোৱা হৈছে সেইটোৰ পৰা আপোনালোকক অকণমান ডিটেইলছত দেখুৱাই থাকিম পৰ্দাখিনি এইফালে ধোৱাৰ আগতে মই অকণমান ৰাতিপুৱাৰ কাৰণে এইফালে মই অলপ খাই লৈছোঁ খিচিৰি খাই লৈছোঁ এওঁৰ কাৰণে ৰুটি বনাইছিলোঁ আৰু মোৰ কাৰণে অকণমান খিচিৰি কাৰণ মই খিচিৰি খাই বহুত ভাল পাওঁ বহুত মিছ কৰি আছিলোঁ কাৰণে নিজে বনাই খালোঁ কথা এটা জনোৱা হোৱা নাই আমাৰ এটা মেচিন লোৱা হৈছিলে মেচিনটো অৱশ্যে আমি ওপৰৰ মানুহৰ পৰা লৈছিলোঁ তেহেতে এটা সেমি মেচিন মুঠতে হেতে এটা ভাল কোৱালিটিৰ মেচিন এটা লৈছে মানে আৰু এইটো হেতৰ 2 বছৰ হৈছিলে লোৱা সেইকাৰণে আমাকে বহুত জোৰ কৰিলে আমি যাৰ কাৰণে ল'বলগীয়া হ'ল আৰু বাৰু ভালেই হ'ল আমি ৱাশ্বিং মেচিন এটা ল'লোঁ ওপৰৰ মানুহৰ ঘৰৰ পৰা আৰু জোৰ কৰিলে মানে কি হেতৰ সেইটো বহুত বেছি মৰম মানে ভাবিছিল আৰু যে ওচৰ পাজৰে যেহেতু সেইটো বস্তু ভাল হয় সেইকাৰণে আমাকে ৰখাটো হেতে বিচাৰিলে বেলেগক দিয়াতকে মানে আমাকে লৈ থবলৈ দিলে যেহেতু ঘৰত মানুহ থাকিলে মানে কাপোৰটো থাকিবই তেনেকুৱা টাইপ আৰু বাৰু ঠিক আছে তো সেইকাৰণে মই আজি ৱাশ্বিং মেচিনতে এইখিনি ধুম কাপোৰখিনি ওকে বস্তুটো কি ল'লোঁ বাৰু আপোনালোকে গমে পালে এতিয়া সেই মেচিনত ধোৱাৰ কাৰণে আগতে হাতেৰে ধুলে এইবোৰ বান্ধাৰ কোনো প্ৰয়োজন নাথাকে এতিয়া ৰিংখিনি এনেধৰণে এডাল ৰছী লৈ বান্ধিবলগীয়া হৈছে তাকো ৰছী নহয় এনেকুৱা এটা প্লাষ্টিক আছিলে মানে কেনেকুৱা আৰু ধৰি লওক এটা মানে কাগজৰ প্লাষ্টিক যে তেনেকুৱা নিচিনা আছিলে আৰু সেই কাপোৰৰ নিচিনা অলপ সেইটো অলপ কাটি পেলাই তেনেধৰণে মই ৰছী উলিয়াই লৈছোঁ আৰু এনেধৰণে ক্লিপখিনি পুৰা মানে ৰিংখিনি একলগ কৰি তাৰপিছত মই বান্ধি দিছোঁ এটা এটাকৈ তেনেকৈ সব গোটেইখিনি বান্ধি দিম যিমানখিনি পৰ্দা আছে আৰু গোটেইখিনি মই খুলিও ল'ম আৰু এনেধৰণে কৰিলে মানে কি হয় ৰিংবোৰ খুলি নাযায় মই আচলতে ভিডিঅ' চাইছোঁ কাৰণ আগতে মই মেচিনত ঘৰত থাকোঁতে ধুইছোঁ যদিও এনেকুৱা মানে কি মই বিশেষভাৱে ভাবাই নাছিলোঁ কিন্তু আজি এবাৰ ভাবি ল'লোঁ যে ৰিংখিনিতো লাগি যাব ন ইটোৱে সিটো লাগি পেলাই এৰাই যোৱাৰ সম্ভাৱনা আছে সেইকাৰণে মই এনেধৰণে আজি কৰি ল'লোঁ আৰু এতিয়া সেইফালে মেচিনত পুৰা লাগি দি দিছোঁ আৰু এইটো হয় চাওক মেচিনটো ভালতে পালোঁ সেইকাৰণে লৈ ল'লোঁ সুবিধা আৰু চাবচোন জীৱনত যিকোনো বস্তু মানে কি আৰু দুজন মানুহ তিনিজন মানুহ বুলি কথা নহয় যদি আপুনি ভাবে বস্তুটো প্ৰয়োজন হয় তেতিয়াহ'লে নহয় আৰু যদি ভাবে যে প্ৰয়োজন আছে এজন মানুহ হ'লেও প্ৰয়োজন আছে ঠিক তেনেকুৱা নিচিনা ল'বলৈ ইচ্ছা নাছিল যদিও মই চাফা কৰি আছোঁ কৈছোঁ একদম অৱস্থা নাই চাওক গোটেই ঘৰ মচি সেই বিছনা চাদৰ পূৰা উঠাই মেলি আৰু লগতে এইখন বিছনা চাদৰ উঠাই পেলাই পাৰি আছোঁ মানে লেতেৰাটো তাত বক্সত ভৰাই দিলোঁ এয়া চাওক এইডাল পাই গ'লোঁ ষ্টেণ্ডডাল যে মই যে কৈছিলোঁ ষ্টেণ্ডডালৰ পাৰ্টটো এইখিনি জেগাত সোমাই আছে জানেনে ইমান মনটো ভাল লাগিছে মানে শুকুৰ আলহামদুলিল্লাহ আৰু পালোঁ যিহেতু কিন্তু এইডালৰ আকৌ এইটোত মই দি পেলাই থৈছিলোঁ যে এইডালৰ আকৌ সেই অকণমানকৈ পৰি পেলাই এনেকৈ থুবচকৈ ভাঙি থাকিলে সেইটো বাৰু মই ফেব্ৰিকুইক লগাব পাৰিম কিন্তু এইফালে এওঁ আহি পেলাই ষ্টেণ্ডডাল ধুনীয়াকৈ ঠিক কৰি দিলে এতিয়া যে মোৰ শান্তি লাগিছে জানেনে একদম বহুত বেছি শান্তি লাগিছে সেইকাৰণে এওঁ ৰাতি আহিলে ৰাতি 11টা বজাত পাইছেহি তাৰপিছত এইটোতে কমচে কম লাগিলে অলপ সময় এইটো মানে একদম ভাঙিবলগীয়া কৰিছিলে কিন্তু লাকিলি যে বহুত বেছি ষ্ট্ৰং হয় যাৰ কাৰণে এটা ভাল হৈ থাকিলে ইমান যে ভাল হৈ গ'ল মই ভবাই নাই জানানে নাই অ' ৱাও আজি একেবাৰে নুকুৱাকৈ ভিডিঅ' বনাই আনিছে বহুত ভাল লাগিছে ৰাতিলে যেহেতু আজি মানে খানা খাবলৈ মাতা হৈছে আমাৰ বাচ্চা মানে ষ্টাফৰ ল'ৰাকেইটাক সৰু হয় আমাতকৈ কাৰণে বাচ্চা ওলাই গৈছে মুখৰ পৰা তো সিহঁতক মানে হাঁহ আৰু আমি মাংস খুৱাম বুলি ভাবিছোঁ সেইকাৰণে প্ৰথমতে ভাবিছিলে হাঁহ নলৈ কিবা বেলেগ মাংস ল'ম বুলি কিন্তু এটা ল'লে আৰু
সেইটো কি কাপোৰ মই বৰ এগেইনষ্টত ভিডিঅ' এটা খুলি লওঁ বৰ মিমিক্ৰি কৰি থাকিম ওকে গাইজ আজি হৈছে নেক্সট ডে ওৰা সব মাংস পানীখিনি ওলাই গ'লগে যা মাংস পানী ওলাই গ'লেচোন টেষ্টে গুচি যাবগে হি গাইজ আজি হৈছে নেক্সট ডে আৰু আজি মানে কি হ'ল জানেনে কি হ'ল মানে মই আপোনালোকক কোৱাই নাই আজিও আমি হোটেলৰ ষ্টাফৰ ল'ৰাখিনিক ভাত খাবলৈ মাতিছোঁ ঠিক আছে আৰু গোটেইখিনি আমাৰ গাঁৱৰে হয় আৰু তো আজি তেওঁলোকক ভাত খাবলৈ মতা হৈছে মানে নিউ ইয়েৰ হৈছে সেইকাৰণে সিহঁতকো মাতি দিছোঁ আৰু সিহঁতক কেইটামান নতুন ল'ৰা আহিছে যিকেইটা ল'ৰাক আমি আজিলৈকে খাবলৈ মতাই হোৱা নাই আৰু সেইকাৰণে আজি বোলো মাতি দিওঁ সিহঁতে খাওক এইফালে গাইছ এয়া হৈছে হাঁহৰ মাংস ভিডিঅ'ত বোলে কৰি আনিছিলে আপোনালোকে দেখিছেই চাগে দি দিছোঁ ইয়াতে আৰু ওৰা এইটো তুমি দিব কৈছা সেইকাৰণে দি দিছোঁ ন আৰু এইফালে পুৰা পিঁয়াজ কাটি লোৱা হৈছে 200 তৰকাৰী হ'ব এখন হাঁহ আৰু এটা মাংস আৰু লগতে ইয়াতে পালেং পাত আৰু এয়া ধনিয়া যি অনা হৈছে আমাৰ প্ৰতিবাৰতে অনা হয় এয়া আৰু এয়া মাংস দিবৰ কাৰণে এইফালে এয়া পালেঙৰ চাটনি বনাবৰ কাৰণে এইখিনি ৰেডি কৰা হৈছে অৱশ্যে এইটো মাংস বনোৱা যিটো হেৰি হয় পালেং দি বনোৱাটো এইফালে এওঁ বনাব আৰু এইফালে মই হাঁহ বনাম নাই নেমু নাই কিয় লাগে নেমু তোমাৰ ফোন আহি আছে ইম্পৰ্টেণ্ট কল আহিছে তোমাৰ তো গাইজ এনেধৰণে আৰু আজিও দিনটো অকণমান মানে দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ আৰু ল'ৰাকেইটা আহিলে মই দেখুৱাই দিম বাৰু সেইদিনাখনৰ নিচিনাকৈ কেমেৰাটো অন কৰি আৰু যিহেতু ষ্টেণ্ডাৰ্ড মোৰ ভাল হ'ল সেইকাৰণে মোৰ মনটো তাতকৈ বেছিয়ে ভাল মানে আৰু বেছি ভাল হৈ আছে সেইকাৰণে আৰু আজি এটা ৰিলছ বনালোঁ আপোনালোকে এবাৰ ইনষ্টাগ্ৰামত গৈ চাব পাৰিব তেতিয়াহ'লে বোলক পাকঘৰলৈ যাওঁ ৰান্ধি কৰি থাকোঁ তাৰপিছত আপোনালোকক সব বাতিতে দিম নেকি আমাৰ ডাইনিং সজাইছেও একদম নামাজ পঢ়ি উঠিছে যে একদম মুখখন পুৰা টানি আছে তৰকাৰীখিনিও গৰমাই দিছোঁ মই মাত্ৰ হাঁহখিনি কাৰণ হাঁহখিনি হোৱা বহুত টাইম হ'ল ঠাণ্ডা হৈ গৈছে তোমালোকে লাজ নকৰিবা দেই গো থ্ৰু হৈ যোৱা আৰু আমাৰ ঘৰলৈ আহিলে এইটো অন হৈ যাব তৰকাৰীখিনি আনো যেতিয়া ল'ৰা মানুহ মাতা হয় তেতিয়া এওঁৱে মানে এনেকৈ দিয়া কৰে আৰু দিয়াখিনি মানে চাৰ্ভ কৰে বুলি যে কয় তেনেকৈ কৰে কিন্তু মই মানে অলপ কৰিবলৈ দিগদাৰ পাওঁ যেতিয়া বৌহঁত আহে বা জ্যোৎস্নাহঁত আহে বা মাইকী মানুহ আহে আৰু তেতিয়া এনেধৰণে দিবলৈ সুবিধা হয় কিন্তু ল'ৰা মানুহৰ ওচৰত এনেধৰণে দিবলৈ মই অলপ অসুবিধা পাওঁ আজি ব্লগটো এইখিনিতে শেষ কৰিলোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ বা বাই গাইজ